मुख्यमंत्री महोदय इतिमध्ये विभिन्न ठाईर नाम सलनी करार कारण जी पोर्टेल मुक्ति कर नतुन ठाईर नाम सलबले जनसाधारणक जी प्रस्ताव दांगी धरीसे এই বিষয়টোত আমি একমত নহয়, কারণ আমি বুজি পাইছো যে এই বিষয়টোর জৰিয়তে সরকারে জনসাধারণক ব্যস্ত রাখিব বিচাৰিছে আৰু সরকারে নিবনুৱা সমস্যা সমাধান, উদ্যোগীকরণ, উদ্যোগবিলাক পুনৰজীৱিতকৰণ, শিক্ষা, স্বাস্থ্য, সংস্থাপন, পৰিবহণ, যাতায়াত, গৰাখহনীয়া সমস্যা সমাধান আদিৰ ক্ষেত্ৰত যে শোচনীয়ভাৱে ব্যৰ্থ হৈছে, এই ব্যৰ্থতা ঢাকিবলৈ জনসাধারণক দৃষ্টি অন্যফালে ঘূৰাই নিবলৈ এই পদক্ষেপ হাতত লৈছে বুলি আমি বুজি পাইছোঁ। কাৰণ এই পৰ্টেলত বিভিন্নজনে নিজৰ গাঁও বা চহৰৰ নাম বেলেগ বেলেগ প্ৰস্তাৱ কৰিব আৰু সেই পৰ্টেলত সেইবিলাক বিবেচনা কৰিব। এনেকৈয়ে বছৰটো পাৰ হৈ যাব আৰু জনসাধাৰণৰ তেওঁলোকৰ সমস্যাবিলাক জনসাধাৰণ পাহৰি থাকিব। আৰু উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথৰ অনুকৰণ কৰি মুখ্যমন্ত্ৰীয়ে কামটো কৰিব বিচাৰিছে। কাৰণ যোগী আদিত্যনাথে এই পাঁচ বছৰত একো কৰিব নোৱাৰিলেও তেওঁ উত্তৰ প্ৰদেশৰ কিছুমান ঠাইৰ নাম সলনি কৰি এই কথাটো বুজাব বিচাৰিছে যে মই বহুত কিবা কৰিলোঁ উত্তৰ প্ৰদেশৰ কাৰণে। আচলতে তেওঁ উত্তৰ প্ৰদেশত একো উন্নতি কৰিব পৰা নাই, কেৱল কিছুমান ঠাইৰ নাম পৰিৱৰ্তন কৰাৰ বাদে। সেই আদৰ্শ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই অনুসৰণ কৰিব বিচাৰিছে আৰু আমি ভাবোঁ ইয়াৰ দ্বাৰা জনসাধাৰণৰ একো লাভ নহয়, কেৱল সময়ৰ অপচয় হ'ব আৰু কিছুমান সমস্যাৰ সৃষ্টি হ'ব। সমস্যাবিলাক হ'ল যে যেনেকৈ প্ৰত্যেকখন গাঁও বা চহৰৰ নামত এই নামবিলাক বিভিন্ন বিভাগত আনকি দিল্লীলৈকে ইলেকশ্যন কমিশ্যনলৈকে সকলো গাঁৱৰ নামবিলাক তাতে এইবিলাক গাঁৱৰ নাম ভোটাৰ কেন্দ্ৰ বা এইবিলাক তথ্য সন্নিৱিষ্ট আছে। অন্যান্য বিভাগৰ সকলো আঁচনি কাম কাজ এই গাঁওবিলাকৰ নামত এইবিলাক সংৰক্ষিত আছে। গতিকে এতিয়া যদি নামবিলাক সলাই দিয়া হয় আকৌ সেই সকলো বিভাগৰ সকলো তথ্য পাতিত এইবিলাক আকৌ সলাব লাগিব। পুৰণা নাম নতুন নামৰ মাজত এটা বিভ্ৰান্তি হ'ব আৰু সেই গাঁও বা চহৰৰ যিসকল অধিবাসী তেওঁলোকে নিজৰ সকলো তথ্য পাতি ভোটাৰ লিষ্ট, NRC, আধাৰ কাৰ্ড, পান কাৰ্ড, ড্ৰাইভিং লাইচেঞ্চ, স্কুল কলেজৰ চাৰ্টিফিকেট তথ্য পাতি তেওঁলোকৰ স্থায়ী ঠিকনাত সেই নিৰ্দিষ্ট গাঁও বা চহৰৰ নামটো আছে। যেতিয়া নামটো সলাই দিয়া হ'ব তেতিয়া সেই আকৌ পুৰণা নাম নতুন নাম কিছু বছৰ পিছলৈকে তেওঁলোকৰ সতি সন্ততি এটা সমস্যাত পৰিব আৰু তেতিয়া আকৌ সকলো ডকুমেণ্টবিলাক চেঞ্জ কৰিব লাগিব, নতুন নামত বনাব লাগিব আৰু কিছুমানৰ পোষ্টেল এড্ৰেছ পুৰণা এড্ৰেছত চিঠি আহিব, নতুন এড্ৰেছটো নতুন হৈ যাব, এনেধৰণৰ এটা খেলিমেলি বহুত হ'ব। গতিকে ইয়াৰ দ্বাৰা আমি ভাবোঁ জনসাধাৰণৰ একো উপকাৰ নহয়, আনকি বহুত বিভ্ৰান্তি হ'ব আৰু বহু ক্ষেত্ৰত মানুহ অসুবিধাত পৰিব। গতিকে এইবিলাক চমক দিয়াতকৈ কেনেকৈ অসমৰ আৰ্থিক অৱস্থা উন্নতি কৰিব পাৰি, নিবনুৱা সমস্যা সমাধান কৰিব পাৰি, কেনেকৈ শিক্ষা, স্বাস্থ্য, সংস্থাপন, উদ্যোগীকৰণ আদি কাম তাত বৈপ্লৱিক পৰিৱৰ্তন কৰি আমাৰ ভৱিষ্যত প্ৰজন্মৰ কেনেকৈ তেওঁলোকৰ জীৱন সুৰক্ষিত কৰিব পাৰি, চৰকাৰে সেইবিলাক কাম কৰি চমক সৃষ্টি কৰক। এনেকৈয়ে কেৱল উত্তৰ প্ৰদেশৰ যোগী আদিত্যনাথৰ নিচিনা নাম পৰিৱৰ্তন কৰিলে জনসাধাৰণ একো লাভ নহয়। আমি এই বিষয়টোত আমি দ্বিমত পোষণ কৰিলোঁ, আমাৰ ইয়াত সমৰ্থন নাই। ধন্যবাদ।